students, welcome back to my class. মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি তিনটা ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিম। হেকিটা হল symbiosis, commensalism আৰু parasitism. Very interesting topic আৰু খুব ইজি টপিক। তোমালোকে যদি মন কৰা ভালকে এই commensalism আৰু parasitism টপিকটো আমি অলৰেডি ডিসকাস কৰিছো ইন দা ক্লাস বায়োটিক ইন্টাৰেকশন। সো যোনে যোনে সেই ক্লাসটো চোৱা নাই প্লিজ আগৰ ভিডিওটো চাই লবা। ওকে, তো কথা হল স্যার symbiosis মানে কি? Symbiosis যদি অৰ্থটো চোৱা, সিম মানে হল টুগেদাৰ। সিম মানে কি? টুগেদাৰ, একেলগে থাকাটো বিচাৰে যেতিয়া। সো symbiosis যদি সংজ্ঞাটো চোৱা, a close and long term biological interaction between two different biological organism. যেটা দুটা অর্গানিজম আছে, দুটা অর্গানিজম বেলেগ বেলেগ আৰু এই দুইটা অর্গানিজমে একেলগে থাকাটো বিচাৰে for their life, কিবা নহয় কিবা টাইমত তেহেতে একেলগে থাকাটো বিচাৰে। সেই বস্তুটোৱে হল symbiotic relationship বা symbiosis। এটা symbiotic relationshipত যেতিয়া থাকিব, যেতিয়া একেলগে থাকিব দুটা বেলেগ বেলেগ অৰ্গানিজম, ফৰ এক্সাম্পল A এটা বেলেগ অৰ্গানিজম আৰু B এটা বেলেগ অৰ্গানিজম, আৰু এহেত যেতিয়া একেলগে থাকিবলৈ বিচাৰিব তেতিয়া তিনটা বস্তু হ'ব পাৰে, হয়নে? So involves different species, can be beneficial, neutral or harmful. দুটা যেতিয়া বস্তু, তেতিয়া তোমাৰ কথাই লোৱা, যেতিয়া তোমাৰ যদি গাৰ্লফ্ৰেণ্ড আছে বা এজনী ছোৱালী যদি বয়ফ্ৰেণ্ড আছে, সো গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড যেতিয়া ধুনীয়াকৈ লগ হ'ব একেলগে থাকাটো বিচাৰিব তেতিয়া তিনটা বস্তুৱে হ'ব পাৰে। এটা হ'ব পাৰে বেনিফিচিয়েল, হয়নে? দুইটাৰ কাৰণে ভাল হ'ব পাৰে। এটা হ'ব পাৰে নিউট্ৰেল, যে কোনো কাৰোলৈ ফৰক নপৰে, আছে আৰু ৰিলেশ্যনশ্বিপত, বাট কেতিয়াবা কেতিয়াবা হাৰ্মফুলো হ'ব পাৰে, ডেঞ্জাৰ হ'ব পাৰে, এটাই আনটোৰ কাৰণে টক্সিক হ'ব পাৰে, হয়নে? সো সেইটো লগত ৰিলেট কৰি যদি তুমি এই টপিককেইটা ডিছকাছ কৰিব গৈছা তেতিয়া ইজি হ'ব, মনত ৰাখিবলৈ সহজ হ'ব। চোৱা, যেতিয়া একেলগে থাকে তেতিয়া কি হ'ব? বেনিফিট হ'ব পাৰে। তো বেনিফিট ৰিলেশ্যনশ্বিপটোৰ পৰা বেনিফিট হ'ব পাৰে। যেতিয়া বেনিফিট হয় দুইটাৰে, তো সেইটোক আমি কওঁ মিউচুৱেলিজম। কনচেপ্ট ক্লিয়াৰ? মিউচুৱেলিজম এক্সাম্পল এতিয়া আমি শিকিম, ইজি হৈ যাব, অলৰেডি শিকি থৈছোঁ। যেতিয়া নিউট্ৰেল হয়, নিউট্ৰেল মানে কি? ফৰক নপৰে, এটাৰ হয়তো কিবা লাভ হ'ব পাৰে, আনটোৰ একো এফেক্ট হোৱা নাই, ফৰক নপৰে, আছোৱা নাই, নাথাকিলেও নাই, নিউট্ৰেল। তেনেকুৱা যদি ছিষ্টেম হয় সেইটো কওঁ আমি কমেনচেলিজম। আৰু হাৰ্মফুল হ'ব পাৰে, এই ৰিলেশ্যনশ্বিপটো হাৰ্মফুল হ'ব পাৰে। যেতিয়া হাৰ্মফুল হয় সেই চিটুৱেশ্যনটো আহি যাব পেৰাচাইটিজমৰ ক্ষেত্ৰত। পেৰাচাইটিজম বা প্ৰিডেশ্যন এইবিলাকৰ ক্ষেত্ৰত পেৰাচাইটিজম আহি যাব। চ' তোমালোকে যদি এই টপিকটো চোৱা তেতিয়া মানে চিম্বায়'চিছৰ আণ্ডাৰত আমি একচুৱেলি ডিছকাছ কৰি আছোঁ কমেনচেলিজম, উই আৰ ডিছকাছিং পেৰাচাইটিজম এণ্ড উই আৰ ডিছকাছিং এ নিউ টপিক যোনটো হ'ল মিউচুৱেলিজম। এতিয়া এই তিনিটাৰ আমি ডিটেইলছটো পঢ়ি গ'লে ক্লাছটো চেছ। চিম্বায়'চিছ মানে গম পালা? চিম্বায়'চিছ মানে এটা চিম্পল কনচেপ্ট যে দুটা বেলেগ বেলেগ অৰ্গেনিজম একেলগে থকাটো বিচাৰে, চিম্বায়'টিক ৰিলেশ্যনশ্বিপত থকাটো বিচাৰে। কিয় থকাটো বিচাৰে? বিকজ সিহঁতৰ লাইফটো চলাবলৈ ইটো ইম্পৰ্টেণ্ট, এটাৰ লগত আনটো ডিপেণ্ডেণ্ট। অ'কে, কেতিয়াবা কেতিয়াবা ডিপেণ্ডেণ্ট নহ'ব পাৰে, যোনটো নেকি নিউট্ৰেল ৰিলেশ্যনশ্বিপত পাওঁ, কমেনচেলিজমত পাওঁ। অ'কে, চ' ফাৰ্ষ্টত আমি চাই লওঁ মিউচুৱেলিজমৰ কিছুমান এক্সাম্পল। মিউচুৱেলিজম কনচেপ্টটো অলৰেডি বুজি পালা, ইয়াত দিয়াও আছে। চোৱা, মিউচুৱেলিজম ইজ এ টাইপ অফ চিম্বায়'চিছ। এইটো এটা চিম্বায়'চিছৰে টাইপ হয়, ৱেৰ টু অৰ মোৰ স্পেচিছ বেনিফিট ফ্ৰম ইচ আদাৰ। যেতিয়া দুটা বা তাতকৈ বেছি স্পেচিছ একেলগে থাকে তেতিয়া চবৰে বেনিফিট হয়, সবকে সাথ সবকা সাথ সবকা বিকাশ, হয়নে? চ' এক্সাম্পল হিউমেন এণ্ড গাট বেক্টেৰিয়া, এইবিলাক এক্সাম্পল মই লাষ্ট ক্লাছত কোৱা নাছিলোঁ। লাষ্ট বায়োটিক ইণ্টাৰেকশ্যনত যেতিয়া মই মিউচুৱেলিজম শিকাইছিলোঁ তেতিয়া মই এইকেইটা এক্সাম্পল কোৱা নাছিলোঁ। চ' মন কৰা, আমাৰ যোনটো হিউমেন পেটত যোনবিলাক বেক্টেৰিয়া আছে, কিছুমান বহুত ভাল বেক্টেৰিয়া আছে, হয়নে? এই ভাল বেক্টেৰিয়াবিলাকে কিয় আছে আমাৰ পেটত? বিকজ সিহঁতে খাদ্য পাইছে, সিহঁতে শ্বেল্টাৰ পাইছে, সিহঁতে জেগা পাইছে থাকিবলৈ, হয়নে? আৰু সিহঁতে আমাৰ গাত আছে। আৰু এহেঁতে কি কৰে? আমাক কেনেকৈ হেল্প কৰে? সিহঁতৰ কাৰণে প্লাছ, সিহঁতে জেগা পাইছে, সিহঁতে খাদ্য পাইছে, সিহঁতৰ কাৰণে প্লাছ। আমাৰ কাৰণে কেনেকৈ প্লাছ হ'ল? বিকজ আমি যোনবিলাক খানা খাওঁ, যোনবিলাক আমি হজম কৰিব নোৱাৰোঁ সহজতে, সেহেঁতে বেক্টেৰিয়াবিলাকে হেল্প কৰিব আমাৰ সেই খানাবিলাক হজম হওঁতে। চ' গাট হেল্থ ইজ এ ভেৰি ইম্পৰ্টেণ্ট থিং। তোমালোকে যদি ইউটিউবত চোৱা, গাট হেল্থ ইজ অলছ' কল্ড দ্য ছেকেণ্ড ব্ৰেইন। আমাৰ ব্ৰেইন এটা আছে, পেটৰো এটা ব্ৰেইন আছে, যোনটো ব্ৰেইন ভালে থাকিলে তোমাৰ শৰীৰটো ভালে থাকিব।
সো এটা গাট ব্ৰেইন তো গাট ব্ৰেইনটো কি হয় গাট বেক্টেৰিয়া যোনবিলাক বেক্টেৰিয়া আছে ভাল বেক্টেৰিয়া বেনিফিচিয়েল বেক্টেৰিয়া তোমালোকে যদি দৈ খোৱা ভাতৰ পিছত ভাত খোৱাৰ পিছত বহুতে দৈ খায় দৈ কিয় খায় বিকজ দৈত আমাৰ বেনিফিচিয়েল বেক্টেৰিয়াবিলাক আছে লেক্টোবেচিলাছ সিহঁতে কি কৰে বহুত খাদ্য তোমালোকে যোনটো নৰ্মেলি হজম কৰিব নোৱাৰা সেইবিলাকো হজম কৰি দিয়ে প্ৰ'বায়'টিক হিচাপে সিহঁতে কাম কৰে সো বুজি পালা হিউমেন আৰু গাট বেক্টেৰিয়াৰ ভিতৰত এটা ৰিলেশ্যনশ্বিপ মেইনটেইন হৈ আছে চিম্বায়টিক ৰিলেশ্যনশ্বিপ মেইনটেইন হৈ আছে এণ্ড ইট ইজ বেনিফিচিয়েল ফৰ বোথ যাক আমি মিউচুৱেলিজম বুলি কওঁ ক্লিয়াৰ অ'কে কাম টু বিজ এণ্ড ফ্লাৱাৰ মই অলৰেডি ডিছকাছ কৰিছোঁ বিজ এণ্ড ফ্লাৱাৰ মৌমাখি আৰু ফ্লাৱাৰ মৌমাখিয়ে কেনেকৈ হেল্প কৰে মৌমাখি কেনেকৈ প্লাছ হ'ল দুইটা যদি একেলগে থাকে প্লাছ মৌমাখিটো কেনেকৈ হ'ল ই খাদ্য পাইছে ফুলটোৰ কেনেকৈ এফেক্ট হ'ল বিকজ ইয়াৰ পলিনেশ্যন হৈছে প্লাছ অ'কে ক্লাউন ফিছ এণ্ড এনিমন ক্লাউন ফিছ এইটো এটা ফিছ আছে বৰ ধুনীয়া যে দেখিবলৈ একুৱেৰিয়ামত পোৱা এনিমনটো হ'ল এটা প্লাণ্ট অ'কে যোনটো সাগৰত পায় চ' এনিমনটোৰ কি হয় এনিমনটোৰ গাত বহুত টক্সিনছ থাকে বহুত ডেঞ্জাৰ সিহঁতে কেমিকেল ৰিলিজ কৰে আৰু সিহঁতে বহুত বেলেগ অৰ্গেনিজমে এই গছডালৰ পৰা ভয় কৰে বেলেগ ডাঙৰ ফিছবিলাক যে আছে এই গছডালৰ পৰা ভয় কৰে কিন্তু ক্লাউন ফিছে ইহঁতৰ ভিতৰত সোমোৱাই থাকে লুকাই থাকে চ' কি হৈছে ক্লাউন ফিছৰো ধুনীয়া মানে হেল্প হৈছে বিকজ ই শ্বেল্টাৰ প্ৰভাইড কৰিছে আৰু এইটোৰ কি প্ৰভাইড হৈছে যে এই ক্লাউন ফিছে যিমানবিলাক তোমাৰ নিউট্ৰিয়েণ্টছ এৰিব যিমানবিলাক ইহঁতে মল মূত্ৰ এৰিব সেইখিনি নিউট্ৰিয়েণ্টছখিনি এইটো চি এনিমনে পাব য়েছ চ' দুইটাৰে এফেক্ট হৈছে তেনেকৈ দুইটাৰে প্লাছ হৈছে এণ্টছ এণ্ড এফিডছ এণ্ট নিগনি নহয় পৰুৱা আৰু এফিডছৰ কেনেকৈ হেল্প হৈছে এটা আৰু আনটো এফিডছে কিছুমান বস্তু ৰিলিজ কৰে যোনটো নেকি চুগাৰী ছাবষ্টেঞ্চ ই ৰিলিজ কৰিব আৰু এই চুগাৰখিনি কি কৰিব এণ্টে খাই জীয়াই থাকিব পাৰে ধুনীয়াকৈ জীয়াই থাকিব পাৰে আৰু এফিডটোৰ কি এফেক্ট হৈছে এফিডটোক এণ্টবিলাকে প্ৰটেক্ট কৰি ৰাখে যেতিয়া প্ৰটেকশ্যন কৰি ৰাখে বেলেগ যিমানবিলাক পোক পতংগ আছে এটা এফিডক এটেক কৰিব নোৱাৰে চ' প্ৰটেকশ্যন দিছে লাইকেনছ এইটো বিৰাট ইম্পৰ্টেণ্ট লাইকেন এটা চিম্বায়টিক ৰিলেশ্যনশ্বিপ এটা মিউচুৱেলিজম কিয় বিকজ লাইকেনত কি হয় এলগি আৰু ফাঞ্জাই থাকে এলগি প্লাছ ফাঞ্জাই এলগিটোৱে কি কৰে এলগিটোৱে ফটোচিনথেচিছ কৰিব পাৰে তো এলগিটোৱে ফটোচিনথেচিছ কৰি যিমানবিলাক খানা বনায় ফাংগিটোক দিয়ে তো ফাঞ্জাই প্লাছ হৈ গ'ল ফাঞ্জাইটোৱে কি কৰে ফাঞ্জাইটোৱে এলগিক কেনেকৈ এফেক্ট কৰি আছে বিকজ ফাঞ্জাইবিলাকে কি কৰে বহুতো নিউট্ৰিয়েণ্টছ এবজৰ্ব কৰিব পাৰে বহুত নিউট্ৰিয়েণ্টছবিলাক এবজৰ্ব কৰি তলৰ মাটিৰ পৰা একদম বহুত শিপাই যাব পাৰে ফাঞ্জাইবিলাক একদম সৰু শিপা ৰন্ধে সোমাই যাব পাৰে মাটিৰ তো তাৰ পৰা গৈ পেলাই সি কি কৰে নিউট্ৰিয়েণ্টছবিলাক কালেক্ট কৰি এলগিক দিয়ে চ' দুইটাৰে প্লাছ ৱলি বেট এণ্ড পিচাৰ প্লাণ্ট বেট মানে হ'ল আমাৰ এক ধৰণৰ বাদুলি এইটো বাদুলি এটা স্পিচিছ এই বাদুলি স্পিচিছটোৱে কি কয় পিচাৰ প্লাণ্ট আমাৰ যোনটো কলচি গছৰ এনেকৈ ভিতৰত সোমাই পেলাই সি ধুনীয়াকৈ প্ৰটেকশ্যন হৈ থাকে শ্বেল্টাৰ পাই যায় আৰু এই বাদুলিটোৱে যোনবিলাক মল মূত্ৰ ত্যাগ কৰে ভিতৰত এই মল মূত্ৰখিনি নিউট্ৰিয়েণ্ট ৰিচ বহুত নিউট্ৰিয়েণ্ট আছে আৰু এই নিউট্ৰিয়েণ্টখিনি লৈ পেলাই আমাৰ এই পিচাৰ প্লাণ্টটো জীয়াই থাকে তো দুইটাৰে প্লাছ হ'ল চ' এইটো হ'ল মিউচুৱেলিজমৰ এক্সাম্পল কমেন্সেলিজম আহি যোৱা নেক্সট Commensalism is a type of relationship between two living organisms in which one organism benefits from the other without harming it. এটা আনটোক হাৰ্ম নকৰে কিন্তু এটাৰ বেনিফিট হৈ আছে ইটো নিউট্ৰেল চিটুৱেশ্যন চোৱা যেনেকৈ ট্ৰী ফ্ৰগছ ইউজ প্লাণ্ট এজ প্ৰটেকশ্যন এই ট্ৰী ফ্ৰগ যোনবিলাক আছে সিহঁতে প্লাণ্টটো ইউজ কৰিছে কিন্তু প্লাণ্টডালৰ কিবা লাভ লোকচান হৈছে জানো নাই প্লাণ্টৰ জিৰ' হৈছে প্লাণ্টৰ একো এফেক্ট হোৱা নাই জিৰ' কিন্তু ফ্ৰগটোৰ কাৰণে প্লাছ Cattle aggregates eat the insects tied up by cattle when they are grazing. চোৱা যোনবিলাক গৰু চৰু থাকে তোমালোকে যদি পথাৰত চোৱা গৰু বা এনেকৈ মহ চহবিলাক থাকে ডাঙৰ তেহেঁতৰ ওপৰত এই বগলী টাইপৰ ইগ্ৰেট এই ইগ্ৰেটবিলাক কি হৈ থাকে ৰখি থাকে কিয় ৰখি থাকে কোৱাচোন যেতিয়া এই গৰুবিলাকে ডাঙৰ গৰুবিলাকে যেতিয়া ঘাঁহ চাহবিলাক খায় তেতিয়া উঘালি দিয়ে নাই মাটিটো উঘালি দিয়ে এনেকৈ ঘাঁহখন উঘালি যেতিয়া দিয়ে তেতিয়া উঘালাৰ পিছত এই মাটিত যোনবিলাক সৰু কীট পতংগ আছে এহেঁতবিলাকে তেতিয়া খাব উঘালাৰ পিছত কীট পতংগবিলাক দেখা পাব নাই চ' এহেঁতে খাব চ' কি হৈছে এহেঁতৰ লাভ লোকচান হৈছে জানো নাই এহেঁতৰ জিৰ' কিন্তু এহেঁতৰ কাৰণে
অজানিতে প্লাছ হৈ আছে বিকজ সিহঁতৰ ফৰক নপৰে যে উঘালিছে সিহঁতে ঘাঁহ খোৱাত ব্যস্ত কিন্তু ঘাঁহ খোৱাৰ কাৰণে যে তলত থকা পোক পতংগবিলাক ওলাই গৈছে তে পোক পতংগবিলাক এই গ্ৰেডবিলাকে খায় বগলী টাইপৰ সেইবিলাকে খায় অ'কে নেক্সট এটা চোৱা গল্ডেন জেকেলছ ওৱান্স দে হেভ বিন এক্সপেলড ফ্ৰম দ্য পেক উইল ট্ৰেইল এ টাইগাৰ টু ফিড অন দ্য ৰিমেইনছ অফ ইটছ স্কেল এইটো হ'ল জেকেল মানে কি আৰু আমি শিয়াল টাইপৰ বুলি ক'ব শিয়াল ফক্স নহয় ফক্সৰে প্ৰজাতিৰ চ' এই ফক্সৰ প্ৰজাতিৰ কিছুমান যোনবিলাক একদম নিজৰ ফেমিলিৰ পৰা আঁতৰাই দিয়ে উলিয়াই দিয়ে অকলে থাকিবলগীয়া হয় সিহঁতে খাদ্য পাবলৈ বহুত দিগদাৰ হয়নে চ' সিহঁতে কি কৰে এই বাঘ বা সিংহৰ পিছে কি কৰে লুকাই গৈ থাকে তেতিয়া কি হয় বাঘ সিংহক কিবা এটা মাৰিলে ধৰি লোৱা যিকোনো ডাঙৰ জন্তু জানোৱাৰ মাৰিলে আৰু সিহঁতে খাই পেলোৱাৰ পিছত যোনবিলাক অতিৰিক্ত বস্তু মানে হাৰ্ডি চাৰ্ডি যিমানবিলাক অতিৰিক্ত মাছ মাংস ৰৈ গৈছে এহেঁতে সেয়া খায় চ' এই বাঘটোৰ কাৰণে একো এফেক্ট পৰা নাই বাঘটোৰ কাৰণে জিৰ' বিকজ সি খাই পেলাই যি এৰিছে পেট ভৰিলা গুচি গ'ল বাট ইয়াৰ কাৰণে কি হ'ল প্লাছ হ'ল যোনখিনি এৰা বস্তু আছে এৰা মাংস আছে সি গৈ পেলাই খাব পাৰে চ' এইটো কমেন্সেলিজম এটাৰ কাৰণে ন' এফেক্ট বাট আনটোৰ কাৰণে পজিটিভ নেক্সট পেৰাচাইটিজম ফাইনেল পেৰাচাইটিজমটো গম পাইছে Parasitism is a type of symbiotic relationship in which one organism benefit while the other is harmed. এটা benefit হ'ব কিন্তু আনটোৰ কি হ'ব নেগেটিভ হ'ব harmful কেনেকৈ টিক এণ্ড ডগ কুকুৰৰ যোনটো পোক চিকৰা টাইপৰ লাগি থাকে চ' সিহঁতে কি কয় চিকৰাবিলাকে কি কয় কুকুৰটোৰ তেজ শুই খায় চ' ইয়াৰ কাৰণে কি হৈছে নিগেটিভ ইয়াৰ কাৰণে হৈছে পজিটিভ এটাৰ এফেক্ট হৈছে ভাল এফেক্ট হৈছে এটা বেয়া এফেক্ট হৈছে নিগেটিভ এফেক্ট হৈছে হুকৱাম এণ্ড হিউমেন্স আমাৰ যোনটো তলত ফিটা পেলু আছে হয় না পেলু টাইপৰ সেইবিলাকৰ পজিটিভ হৈছে আমাৰ কিন্তু নিগেটিভ লছ হৈছে আমাৰ এফিডছ এণ্ড প্লাণ্টছ এফিডছবিলাকে প্লাণ্টছবিলাক খাই জীয়াই থাকে প্লাণ্টছবিলাকৰ লোকচান হৈছে প্লাণ্টৰ গ্ৰ'থ কমিছে কিন্তু এফিডৰ লাভ হৈছে হেল্ডি হৈছে সি কুকু এণ্ড আদাৰ বাৰ্ডছ নেষ্ট কুলি চৰাই তোমালোকৰ যদি মন কৰা সেইটো এটা পেৰাচাইটিজম বিহেভিয়াৰে হয় এইটো বিহেভিয়াৰটোৰ নামটো বেলেগ বাট পেৰাচাইটিজমৰ আণ্ডাৰতে আমি কনচিডাৰ কৰিব পাৰোঁ কুকুৰ কি হয় কুকুৰে গৈ পেলাই কণী পাৰি দিয়া তোমাৰ কাউৰী বা বেলেগ হেৰিয়ত নিজৰ কণীটো থৈ দিয়েগৈ মানে যেতিয়া থৈ দিব তেতিয়া এহেঁত বেলেগকেইটা চৰাইটো ধৰিব নোৱাৰে তো এই কণীকেইটাকে সিহঁতে পালন পোষণ কৰি থাকে আৰু পোৱালি বেলেগ জন্ম হৈ যায় গম পাইছেনে বেলেগ জন্ম হৈ যায় আৰু ইয়াক খুৱাই সিহঁতে ডাঙৰ কৰে তো কি কৈছে এহেঁতৰ পৰা এনাৰ্জি টানি খাইছে যোনকেইটা আচলতে নিজৰ পোৱালিকেইটাই খাব লাগিছিলে এই কুকু বাৰ্ডটোৱে এনাৰ্জিখিনি চাক কৰিছে খাইছে চ' ইট ইজ এ টাইপ অফ পেৰাচাইটিজম বাৰ্নাকলছ এণ্ড হুৱেলছ বাৰ্নাকলছ মানে কি এই বগাবিলাক দেখিছা বগাবিলাক যে লাগি আছে এইবিলাক যে লাগি আছে চ' এইবিলাকত কি হয় হুৱেলৰ লগত লাগি যায় এইবিলাক হ'ল বাৰ্নাকলছ বুলি কয় হুৱেল ডাঙৰ যোনবিলাক আমাৰ মাছ আছে হুৱেল ফিছত গৈ পেলাই লাগি যায় এইবিলাক গায়ে তেতিয়া কি হয় হুৱেল ফিছে যেতিয়া খাদ্য খাব বেলেগ মাছ চাছ খাব তেতিয়া মাছৰ টুকুৰা উৰি যাব চাইডে ফেলি যাব তেতিয়া এইবিলাকে বাৰ্নাকলছবিলাকে সেইবিলাকৰ ওপৰত ফিড কৰিব সেইবিলাক খাব চ' এহেঁতৰ লাভ হ'ল কিন্তু হুৱেলটোৰ লোকচান হৈছে বিকজ ইমানবিলাক লাগি কেতিয়াবা ঘাঁহ চাহ কৰি দিয়ে হুৱেলটোৰ গাত হয়নে হুৱেলটোৰ লোকচান কৰি থয় একদম চিপকি ধৰি থাকে বহুত লোকচান কৰে হুৱেলটোৰ অ'কে নেক্সট লিচ এণ্ড হিউমেন্সৰ কনচেপ্টটো পঢ়িব পাৰা লিচ মানে কি জোকৰ যদি কথা পাতা জোকে আমাৰ পৰা লাভ হৈছে কিন্তু আমাৰতো লোকচানেই হ'ব হয়নে তেনেকৈ আমি মস্কিটোৰো এক্সাম্পল দিছিলোঁ লাষ্ট ক্লাছত বায়'টিক ইণ্টাৰেকশ্যনত চ' আই থিংক এই ক্লাছটো বুজি পাইছা ডিটেইলিং হৈ গৈছে কিন্তু বহুত কনচেপ্ট মই তোমালোকক বুজাবলৈ চেষ্টা কৰিছোঁ ক্লাছটো সৰু নহ'লে অলপ ডাঙৰ মই সদায় সৰু বুলি কওঁ তাৰপিছত ডাঙৰেই হৈ যায় বুজাওঁতে কনচেপ্ট ডাঙৰেই হৈ যায় প্লিজ কমেণ্ট কৰিবচোন ছাৰ আপুনি বহুত লেংদি কৰি দিয়ে ইমান ব'ৰ নকৰিব ছাৰ আৰু কিন্তু যদি ভাল লাগিছে প্লিজ সেইটোও কমেণ্ট কৰিবা যে ছাৰ নাই প্লিজ কণ্টিনিউ কৰক এনেকৈ আমি কনচেপ্টবিলাক বুজি পাইছোঁ আমাৰ সুবিধা হৈছে পিকচাৰ হিচাপে আপোনালোকে বস্তুবিলাক ডিল কৰে ধুনীয়াকৈ দেখায় ভাল লাগিছে যদি ক্লাছটো প্লিজ লাইক এটা কৰিবা মই উৎসাহ পাওঁ ঠিক আছে থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক এটা কৰিবা ছাবস্ক্ৰাইব কৰিবা চেনেলটো আৰু লগৰ সমনীয়াবিলাকৰ লগতো শ্বেয়াৰ কৰিবা যদি নোটছ লাগে ইউ কেন অলৱেজ চেক মাই ৱেবছাইট AxomiaBio.com ডেছক্ৰিপশ্যনত লিংক থাকিব তাৰ পৰা গৈ পেলাই নোটছবিলাক চেক আউট কৰিব পাৰা মিট ইউ ইন দ্য নেক্সট ক্লাছ বাই